অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ পিটিকাৰে এখন খুব ধুনীয়া থালি, একেবাৰে সাধাৰণ আৰু আমি সদায় বনাই থকা পিটিকা, কিন্তু মই আজি খাব লৈছোঁ কাৰণে, আজি আমি পিটিকাৰে এসাঁজ খাব লৈছোঁ কাৰণে ভাবিলোঁ আপোনালোকলৈও আগবঢ়াওঁ এই পিটিকাৰ থালিখন। আহকচোন তেনেহ'লে আজি বনাওঁ আমি সদায় ঘৰতে খাই থকা এই পিটিকাৰে, সাধাৰণ আমি সদায় খাই থকা পিটিকাৰ এখন থালি। প্ৰথমে এইদৰে বিলাহী আৰু কেপচিকামটো পুৰি ল'ব আৰু ধুনীয়াকৈ সিজাৰ পিছত নমাই আমি তাৰপিছত পিটিকা কৰিম। সেইদৰে লৰাই দিব, চাওক আমাৰ 15 মিনিটতে একদম কম জুইত আমাৰ কেপচিকাম আৰু বিলাহী পুৰা হৈ গৈছে। আৰু 2-1 মিনিটতে মই জুইটো অফ কৰি দিম আৰু ঠাণ্ডা হ'লে মানে মই ইয়াৰ এই জ্বলা জ্বলা পুৰা বাকলিখিনি আঁতৰাই মই পিটিকা কৰি ল'ম। আৰু এতিয়া এই বিলাহীৰ এই কেপচিকামৰ ঠাৰিটো আঁতৰাই ল'ব এইদৰে। তাৰপাছত দিব অকণমান ধনিয়া পাত, দিব কেঁচা জলকীয়া, দিব তাৰপিছত দিব কেঁচা পিঁয়াজ, দিব আৰু দিব নিমখ, নিমখ প্ৰয়োজন মতে দিব, কিমানটো নিমখ খাই ভাল পায়। আৰু তাতে দিব কেঁচা মিঠাতেল, কেঁচা মিঠাতেল কিমানটো লাগে সেইমতে দিব। এতিয়া আটাইখিনি বস্তু ভালদৰে মিহলাই ল'ব। এতিয়া ভালদৰে এইদৰে এখন চামুচ নাইবা আপুনি নিজৰ হাতেৰে কৰিলেও ভাল হয়, কাৰণ হাতেৰে মই এইকাৰণে টান পাইছোঁ, জলকীয়াকেইটা খুব জ্বলা, মানে সৰু সৰুকৈ কাটোতেই মোক খুব পুৰিলে, গতিকে এতিয়া মই কিন্তু হ'লেও হাত লগাব লাগিব যেন লাগিছে চামুচখন। এটা কাম কৰক, প্ৰথমে এই বিলাহী আৰু কেপচিকাম ধুনীয়াকৈ পিটিকি ল'ব। চাওক খুব ধুনীয়া হয় এইখন খাবলৈ, চাওক কি ধুনীয়া হৈছে দেখিছেনে, চাওক এয়া হ'লেই আমাৰ বিলাহী আৰু কেপচিকামৰ পুৰা পিটিকা, খুব টেষ্টি হয় খাবলৈ, গৰমৰ দিনত খাই বৰ ভাল লাগে। চাওক আমাৰ বেঙেনা পুৰিছোঁ আৰু জুই হ'লে বেছি ভাল, কিন্তু এতিয়া গেছততো উপায় নাই, ভাতত দিয়াৰ বাহিৰে আৰু এইদৰ ভাতত দিয়াৰ বাহিৰে আৰু নহ'লে বা এইধৰণে পুৰাৰ বাহিৰে আমাৰ বিকল্প ব্যৱস্থা নাই, গতিকে মই বেঙেনাটো এনেদৰে পুৰিছোঁ। আমাৰ বেঙেনা পুৰা হৈ গ'ল, বেঙেনাটো পুৰোঁতে 8-9 মিনিটমান লাগিছে। এতিয়া মই গেছ অফ কৰি দিম আৰু অলপ সময় ঠাণ্ডা হ'লে মানে বাকলিটো গুচাবলৈ সুবিধা হ'ব। গেছ অফ কৰি দিলোঁ, ইয়াত মই লৈছোঁ পুৰা বেঙেনাটো লৈছোঁ। এতিয়া এইটো মানে এইদৰে ঠাৰিটো আঁতৰাই ল'ব, তাৰপাছত ইয়াতে দিব আপুনি কেঁচা জলকীয়া, দিব আৰু দিব ধনিয়া পাত, দিব আৰু দিব পিঁয়াজ, দিব কুটি লোৱা আৰু দিব আলু, দিব থাকিলে, যদি আপোনাৰ ওচৰত বইল আলু আছে থাকিলে দিব, নাথাকিলে নালাগে, আৰু নিমখ আৰু কেঁচা মিঠাতেল, আৰু মই ইয়াতে দিম এটা শুকান জলকীয়া, মই ভাল পাওঁ এইদৰে খাই, কলিকতাত থাকোঁতে খুব খাইছিলোঁ শুকান জলকীয়া দি দি, আৰু নিমখ দিওঁ, নিমখটো আকৌ জোখমতে দিব, যদি কম খাই কম দিব, বেছি খাই বেছি দিব, তাৰপাছত দিব কেঁচা মিঠাতেল। একেবাৰে সহজ, আমি ডেইলি খাই থকা ৰেচিপি হয় এইবিলাক, দিবলগীয়া নহয় কিন্তু মই নিদি দিছোঁ আৰু। চাওক কিমান ধুনীয়া হৈছে নহয়নে, ইমান সহজে ইমান ধুনীয়া ধুনীয়া পিটিকা খাব পাৰি নহয় জানো, পিটিকা মচুৰাৰে খুব ভাল লাগে খাই। আজি ভাবিলোঁ কেইবাবিধো পিটিকা বনাইছোঁ যেতিয়া ভিডিঅ'কে কৰি দিওঁ, সেইবুলি ভাবি মই ভিডিঅ'টো বনাই পেলালোঁ। সেয়া চাওক একদম সহজ, কাৰণ বেঙেনাটো আৰু বেছি টাইম নালাগে পিটিকা কৰিবলৈ। কেৰেলা আৰু মই ৰঙালাও ভাততে দি দিছোঁ আৰু ভাত হৈ যোৱাৰ পাছত তাৰপৰা উলিয়াই মই আলুৰ লগত পিটিকা কৰিম, কাৰণ নহ'লে মোৰ অপশ্যন নাই, আৰু জুই থকাহেঁতেন মই জুইতে পৰিলোহেঁতেন। আৰু ৰঙালাওটো আপুনি ভাততে দিব লাগিব নাইবা জুইত পৰিলেও হ'ব চাগে দেই। এতিয়া আহক আমি এইটো
পাতি দিওঁ ভাতটো, তেতিয়া সোনকালে আমি পিটিকাখন বনাব পাৰিম। এতিয়া আমি যে বইল কৰিছিলোঁ কেৰেলাটো, কেৰেলা ল'ব, এইদৰে ভাঙি দিব আৰু তাতে দিব বইল আলু দিব, কাৰণ অকল কেৰেলা হ'লে বেয়া পাব পাৰে কিছুমানে। তাৰপাছত দিব কেঁচা জলকীয়া দিব কিমান খায়, পিঁয়াজ দিব অকণমান, তাৰপাছত দিব নিমখ আৰু তেল, আপুনি ইচ্ছা কৰিলে ধনিয়া পাতো দিব পাৰে। তাৰপাছত দিম নিমখ, নিমখ আপুনি জোখমতে দিব দেই, আৰু ধনিয়া পাত অকণমান দি দিওঁ। এতিয়া আটাইখিনি ভালদৰে পিটিকি লওঁ আৰু খুব ধুনীয়া এখন পিটিকা হ'ব। এয়া আমাৰ পিটিকা হৈ গ'ল, চাওক কেৰেলা পিটিকা হৈ গ'ল, খুব ধুনীয়া হৈছে। আৰু নেক্সট বনাব লৈছোঁ কণী আৰু বইল আলু দিব, আৰু তাতে দিব ধনিয়া পাত দিব, জলকীয়া দিব, আৰু দিব পিঁয়াজ আৰু নিমখ দিব, নিমখ দিব জোখমতে দিব, আৰু দিব তেল। এতিয়া ভালদৰে পিটিকি ল'ব। এয়া চাওক আমাৰ কণী আৰু আলুৰ খুব ধুনীয়া এখন পিটিকা হৈ গ'ল, খুব ধুনীয়া হৈছে খাবলৈ। আৰু মই টেষ্ট কৰিলোঁ দেই, এয়া চাওক। এতিয়া ইয়াত লৈছোঁ ৰঙালাও, এয়া মই ৰঙালাও ভাততে দিছিলোঁ যে, সেইকাৰণে ভাত লাগি আছে, দুই এটা আঁতৰাই লৈছোঁ। তাৰপাছত দিব আলু, দিব আলু দিব অকণমান, আৰু দিব এই ধনিয়া পাত দিব অকণমান, কুটা পিঁয়াজ দিব, তাৰপাছত দিব নিমখ জোখমতে দিব নিমখটো, তাৰপাছত দিব কেঁচা মিঠাতেল, আৰু দিব এটা শুকান জলকীয়া। মইতো ভাজি লৈছোঁ শুকান জলকীয়াটো, খুব ভাল লাগে খাই। এইদৰে পিটিকি দিব। এইদৰে পিটিকি ল'ব, খুব ধুনীয়া হয় খাবলৈ। ল'ৰা ছোৱালীয়ে ৰঙালাও যদি খাই বেয়া পায়, এইধৰণে পিটিকা কৰি দিয়কচোন, খুব ধুনীয়াকৈ খায়। চাওক একদম সহজ, এইবিলাক আৰু দিবলগীয়া ৰেচিপি নহয়, মই খাব লৈছোঁ কাৰণে আপোনালোকক মানে ভিডিঅ'টো কৰি দিওঁ বুলি ভাবিলোঁ, নজনাসকলে খাব পাৰিব। এয়া চাওক কি ধুনীয়া হৈছে, চাওক। এয়া আমাৰ বেঙেনা পিটিকা, মই থালিত সজাই দিছোঁ কোনটো পিটিকা, এয়া তাৰপিছত এয়া ৰঙালাও পিটিকা, এয়া কেৰেলা পিটিকা, কেৰেলা আৰু আলু পিটিকা, অকল কেৰেলা নহয়। তাৰপাছত আহিব এইখিনি হ'ল আমাৰ বিলাহী আৰু কেপচিকামৰ পিটিকা। চাওকচোন কিমান ধুনীয়া লাগিছে নহয়নে থালিখন, এয়া চাওক। এয়া চাওকচোন কিমান ধুনীয়া এখন থালি হোৱা নাইনে, পিটিকাৰ এখন থালি চাওকচোন, মানে ইয়াত আৰু একোৱেই নালাগে, মানে ইমান ধুনীয়া হৈছে এখন থালিখন। এয়া চাওক আজি আমাৰ পিটিকাৰ থালিখন ৰেডি হ'ল। আশা কৰিছোঁ আপোনালোকে আজি এই পিটিকাৰ থালিখন নিশ্চয় ভাল পাব। যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ওচৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়াহ'লে কি হ'ব, নতুনকৈ আহিবলগীয়া ভিডিঅ'সমূহৰ
নটিফিকেশ্যন পাব। তেনেহ'লে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনাক লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।